নমস্কাৰ, মই আপোনালোকক স্বাগতম জনাইছোঁ সঞ্জীৱ কুলি ব্লগ ইউটিউব চেনেললৈ। মই আপোনালোকক আজি জনাব বিচাৰিম, যিসকলে অসম টেট আৰু চি টেট উত্তীৰ্ণ কৰি যোৱা ফেব্ৰুৱাৰী মাহৰ 11 তাৰিখত অসম চৰকাৰৰ নিৰ্দেশ মৰ্মে 9635টা ৰেগুলাৰ পদৰ কাৰণে এপ্লাই কৰিছিল, সেইসকল পাৰ্টীৰ এতিয়ালৈকে প্ৰভিজনেল লিষ্ট ওলাই গ'ল। আৰু সেই মৰ্মে অসম চৰকাৰে শিক্ষা বিভাগক নিৰ্দেশ দিছে যে এইসকল পাৰ্টীক জুন মাহৰ 15 তাৰিখৰ ভিতৰত নিযুক্তি পত্ৰ প্ৰদান কৰিবলৈ। সেই নিউজটো আপোনাক ওলাইছিলে 19 মে' তাৰিখে। মই আপোনালোকক নিউজটো পঢ়ি শুনাই দিছোঁ। বিত্ত সংকটৰ মাজতো বৃহত্তৰ সংখ্যক পদ নিযুক্তি দিবলৈ আগবাঢ়িছে ৰাজ্য চৰকাৰ। জুন মাহৰ ভিতৰত 9635টা শিক্ষক পদ ৰাজ্য চৰকাৰে নিযুক্তি দিব। লকডাউনৰ মাজতে নিম্ন আৰু প্ৰাথমিক বিদ্যালয়ত খালী হৈ থকা সেই বৃহত্তৰ সংখ্যক শিক্ষক পদ পূৰণ কৰিবলৈ প্ৰাথমিক শিক্ষা সঞ্চালকে বিভাগীয় প্ৰক্ৰিয়াৰ তত্বৰতাৰে আগবঢ়াই নিছে। কৰোণা দুৰ্যোগৰ প্ৰতিহতৰ বাবে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিভাগক সন্মুখৰ পৰা নেতৃত্ব দিয়াৰ সমান্তৰালভাৱে শিক্ষামন্ত্ৰী হিচাপে গুৰুদায়িত্ব পালন কৰি 15 জুনৰ ভিতৰত শিক্ষক নিযুক্তি নিৰ্দেশ দিছে। আৰু উক্ত 9635টা পদ শিক্ষকৰ বাবে ৰাজ্যৰ 17,000 টেট উত্তীৰ্ণ প্ৰাৰ্থীয়ে আবেদন কৰিছে। মানে 9635টা পদৰ কাৰণে ৰাজ্যৰ 17,000 টেট উত্তীৰ্ণ প্ৰাৰ্থীয়ে আবেদন কৰিছিল। আৰু সেইসকলৰ মাজত ইতিমধ্যে ইয়াৰ ভিতৰত আছে আপোনাৰ ষ্টেট পুল আৰু টিকাভিত্তিক শিক্ষকো আছে। শিক্ষা বিভাগৰ সূত্ৰৰ পৰা জানিব পৰা মতে ৰাজ্যৰ 21খন জিলাৰ নিম্ন আৰু উচ্চ প্ৰাথমিক বিদ্যালয়ৰ উল্লেখিত পদসমূহ পূৰণৰ বাবে আবেদনকাৰী প্ৰাৰ্থীসকলৰ মাজৰ পৰা প্ৰভিজনেল তালিকা প্ৰস্তুত কৰা হৈছে। উল্লেখযোগ্য যে বিগত বৰ্ষৰ শেষৰ ফালে ৰাজ্য চৰকাৰে দ্বিতীয়বাৰৰ বাবে টেট অনুষ্ঠিত কৰিছিল, মানে 2019ৰ ডিচেম্বৰ মাহত টেট অনুষ্ঠিত কৰিছিল। আৰু ইতিপূৰ্বে টেট উত্তীৰ্ণ আৰু নিযুক্তি নোপোৱা 30,000 প্ৰাৰ্থী আছিল, আৰু ইতিপূৰ্বে আগৰ মানে টেট পাছ কৰাই 30,000 আছিল। প্ৰাথমিক শিক্ষা বিভাগে যোৱা 11 ফেব্ৰুৱাৰীত নিম্ন আৰু উচ্চ প্ৰাথমিক বিদ্যালয়সমূহৰ উক্ত খালী পদসমূহ পূৰণৰ বাবে প্ৰাৰ্থীৰ পৰা আবেদন বিচাৰিছিল। আৰু টেট অসম টেট আৰু চি টেট উত্তীৰ্ণ 17,000 প্ৰাৰ্থীয়ে আবেদন জনোৱাৰ পাছতো ইতিমধ্যে প্ৰাৰ্থীৰ তথ্য পাতি ভেৰিফিকেশ্যন সম্পূৰ্ণ কৰিছে শিক্ষা বিভাগে। মানে ইতিমধ্যে আপোনালোকৰ ভেৰিফিকেশ্যন সম্পূৰ্ণ হ'ল। আৰু প্ৰণিধানযোগ্য যে বিত্ত, স্বাস্থ্য তথা শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে ঘোষণা কৰিছিল যে চলিত বৰ্ষৰ ৰাজ্য চৰকাৰে 50,000 নিযুক্তি দিব। সাম্প্ৰতিক দুৰ্যোগপূৰ্ণ পৰিস্থিতিত কিম্বন বিত্তীয় সংকট স্বত্তেও ৰাজ্য চৰকাৰে বৃহত্তৰ সংখ্যক পদ নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰাত ইতিবাচক খবৰ হিচাপে বিবেচিত হৈছে। আমাৰ সেইটো অতি ভাল লগা খবৰ হৈছে যে এই বিশ্বত কৰোণাই যি মহামাৰীৰ সৃষ্টি কৰিছে, ইয়াৰ মাজতো যে অসম চৰকাৰে যে নিযুক্তি প্ৰক্ৰিয়া বন্ধ কৰা নাই, আৰু সেই মৰ্মে 9635টা ৰেগুলাৰ পদৰ কাৰণে এতিয়া জুন মাহৰ 15 তাৰিখৰ ভিতৰত নিযুক্তি পত্ৰ দিব, ই অতি ভাল খবৰ। আৰু সেয়ে আমি অসম চৰকাৰৰ বিত্তমন্ত্ৰী তথা শিক্ষামন্ত্ৰী ডাক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আপোনালোকে এতিয়া যিসকল পাৰ্টীয়ে প্ৰভিজনেল লিষ্টত ওলাই গৈছে তেখেতসকলে অতি সোনকালেই নিযুক্তি পত্ৰ হাতত পাব। আৰু আপোনালোকে যদি মোৰ এই চেনেলটোত নতুন তেন্তে মোৰ এই চেনেলটো লাইক কৰি দিব, কমেণ্ট কৰি দিব, শ্বেয়াৰ কৰি দিব, লগতে ছাবস্ক্ৰাইব কৰি দিব আৰু ওপৰৰ বেল আইকনখন বজাই দিব। মোৰ ইউটিউব চেনেলটো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিলোঁ।